নমস্কাৰ, মই তৃষ্ণাৰ মোৰ চেনেলটোলৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এয়া প্ৰথম দেখুৱাইছোঁ মই লগোৱা ভোট জলকীয়া। ভোট জলকীয়া এনেদৰে ব্যৱসায়িক ভিত্তিত বা ঘৰত খাবলৈ হ'লেও এনেদৰে যদি আপুনি ঘৰৰ চাদৰ ওপৰত থামকলৰ কৰা কৰে তেতিয়াহ'লে বহুত পৰিমাণৰ অতি সহজতে লগাব পৰা যায়। এয়া ব্যৱসায়িক ভিত্তিত কৰা নাই, মই মাত্ৰ চাৰিজোপা ভোট জলকীয়া লগাইছোঁ। কেৱল চাৰিজোপা ভোট জলকীয়া যদি লাগে আপোনাৰ নিজে খায়ো আচাৰ বনাব পাৰে আৰু বেলেগকো দিব পৰা যায়। এটা কথা আপোনালোকে জানি লওক, ভোট জলকীয়াত যদি কেমিকেল সাৰ প্ৰয়োগ কৰে আৰু গোবৰৰ পৰিমাণো যদি বেছি দিয়ে তেতিয়াহ'লে ভোট জলকীয়া জ্বলা নহয়, খুব কম পুৰিব। জ্বলা হ'ব কিন্তু কম পুৰে। ভোট জলকীয়াত বহুতেই ফাংগাছ লগা দেখা যায়, ইয়াতে মিলিবাগ খোৱা দেখা যায়, পাতটো কোচ খাই যায়, তেতিয়া আমি দৰৱ স্প্ৰে কৰিব লগা হয়। বেছি কীটনাশক স্প্ৰে কেতিয়াও নকৰিব, খুব পাতল পৰিমাণটো পাতলকৈ গুলিব আৰু তেতিয়া তাতে স্প্ৰে কৰিব কীটনাশক যদি স্প্ৰে কৰে। আৰু এয়া হৈছে চাইনিজ ফিংগি, লৰ পেটলাম বুলি যাক কয় চাইনিজ ফিংগি। এতিয়া কম বেছি পৰিমাণৰ ফুলে, মোৰ বাগিচাৰ সৌন্দৰ্য এতিয়া প্ৰায় ম্লান পৰি আছে। বাগিচাৰ সৌন্দৰ্য বুলি ক'ব নোৱাৰি, এয়া একেবাৰে ম্লান পৰি আছে, সেউজীয়া দেখা গৈছে। এয়া হৈছে ৰাদা মাৰেচা। ৰাদা মাৰেচা ফুলটো খুব সুন্দৰ কিন্তু বেছিদিনলৈকে নাথাকে, দুদিন বা তিনিদিনে ফুলটো ৰৈ যায় আৰু এনেদৰে খুব সোনকালে হৈ পৰে। বৰষুণ হ'লে বেছি ফুলটো খুব ফুলটো বহুত কোমল কিন্তু দেখিবলৈ ধুনীয়া লাগে যেতিয়া বেছি পৰিমাণৰ ফুল ফুলে। ৰাদা মাৰেচা ফুলিব আৰু ফুলিব, এয়া প্ৰথম চাম ফুলিছে। মই লগোৱা এই ফুলজোপা দুবছৰ হৈছে এতিয়া, অলপ দিনৰ আগৰ পৰা ফুল ফুলি থকা দেখা গৈছে। আৰু এটা চাম ফুলিব, খুব সুন্দৰ ধুনীয়া ফুল, যদি ক'ৰবাত পায় নিশ্চয় সংগ্ৰহ কৰক। মোৰ বাগিচালৈ এতিয়ালৈকে বিক্ৰীৰ কাৰণে অনা নাই, যদি পাওঁ নিশ্চয় আনিম। এয়া হৈছে চিজিয়াম। চিজিয়াম বাৰিষাৰ বতৰত আপোনাৰ বাগিচাৰ সৌন্দৰ্য বঢ়াবলৈ হ'লে চিজিয়াম প্লান্টজোপা নলগোৱাকৈ কেতিয়াও নাৰাখিব। চিজিয়াম প্লান্টটো ইয়াৰ পাত্ৰতেই সৌন্দৰ্য আছে, খুব ধুনীয়া। ইয়াৰ কোমল কুঁহিপাতটোৱেই ইয়াৰ সৌন্দৰ্য, আচল সৌন্দৰ্য। এয়া হৈছে ব্লিডিং হাৰ্ট। ব্লিডিং হাৰ্ট বিভিন্ন ৰঙী বিভিন্ন প্ৰজাতি আপুনি পাব, আৰু এই বাৰিষাৰ বতৰতে ইয়াক লগোৱা উত্তম সময়। ব্লিডিং হাৰ্ট বহুত বেছি পৰিমাণৰ ফুল ফুলা দেখা যায় আৰু বৰষুণতো কোনো নষ্ট হোৱা দেখা নাযায়। এয়া হৈছে ব্লু ডেইজ। ব্লু ডেইজ এইবছৰ মই প্ৰথম সংগ্ৰহ কৰি লগোৱা ব্লু ডেইজ, আৰু ইতিমধ্যে মোৰ ওচৰত বিক্ৰীৰ কাৰণেও সাজু হৈ গৈছে ব্লু ডেইজ। এয়া হৈছে এজেলিয়া, সদায় বছৰৰ সকলো সময়তে ফুলি থকা এজেলিয়াজোপা মোৰ মৰমৰ। আৰু এয়া হৈছে একলফা ৰেপটেন্স। এইটো অলপ ভাইন হয়, বেছি ভাইন নহয়, একলফা ৰেপটেন্স লগাব পাৰে, খুব সুন্দৰ ধুনীয়া। এতিয়া এই মনচুন ছিজনত একলফা ৰেপটেন্স বহুত সুন্দৰ হোৱা দেখা যায়। হেংগিং প্লান্টাৰত লগাব। আৰু এয়া হৈছে মোৰ মেণ্ডেভিলা। মেণ্ডেভিলা ফুলজোপা এইবাৰ নন ষ্টপ গোটেই বছৰটো ফুলি থকা দেখা গ'ল। কিয় ইমান ফুলিছে মই নিজেই নাজানো, আপোনালোকক কওঁ মই কি সাৰ প্ৰয়োগ কৰিছোঁ। ইয়াৰ গুৰিত মই গোবৰ সাৰ প্ৰয়োগ কৰিছিলোঁ আৰু মাজে সময়ে মই এন পি কে ইয়াৰ গুৰিতে দি দিওঁ, কাৰণ ভাইন হয়, ভাইনত এন পি কেটো স্প্ৰে কৰিব পৰা যায়, কিন্তু মই গুৰিত ইয়াৰ এন পি কে সাৰ মই মাজে সময়ে প্ৰয়োগ কৰি থাকোঁ। এয়া হৈছে মোৰ একিমিনিছ ফ্লাৱাৰ, মোৰ এবাৰ প্ৰথম সংগ্ৰহ, প্ৰথম কালেকশ্যন। এটা কথা কৈ থওঁ, একিমিনিছ ফুল যদি ক'ৰবাত পায় নিশ্চয় কিনক, আৰু মোৰ ওচৰতো আছে। ইয়াত এটাই আপোনাৰ লাভ আছে, যিমানে দাম দি কিনক, আৰু প্ৰতিবছৰে পেনিয়েল প্লান্ট হয়, প্ৰতিবছৰে ৰৈ যাব। আৰু এতিয়া মনচুন ছিজনত কম পৰিমাণৰ ফুল ফুলিছে, মনচুন ছিজনতে লগাব লাগিব, কিন্তু অক্টোবৰ নৱেম্বৰ পৰা বহুত বেছি ফুল ফুলিব, যেতিয়া গোটেই পথটো নতুন নতুন পুলিয়ে আগুৰি ধৰিব।
সৰু বনৰ পুলি বুলি কেতিয়াও উঠাই নিদিব। গোটেই পদটো ইয়াৰ আলুৰপৰা পৰা বৃদ্ধি হৈ হৈ গৈ থাকে, আলুবিলাক বৃদ্ধি হৈ গৈ থাকে যেনেদৰে কচু আলু বৃদ্ধি হয় তেনেদৰে একৈ মিনিচু বৃদ্ধি হৈ গৈ থাকে। তাৰপৰা গুৰিৰ পৰা নতুন নতুন পুলি ওলাব আৰু তাৰ নেক্সট বছৰ আপুনি তাৰপৰা নতুনকৈ বহুত পৰিমাণৰ একি মিনিচ লগাব পাৰিব। সেইটো কাৰণে আপোনালোকে দাম বুলি নিকিনাকৈ নাথাকিব, কাৰণ প্ৰথম যেতিয়া সংগ্ৰহ কৰা যায়, নাৰ্চাৰীসকলে সংগ্ৰহ কৰে, দূৰ দূৰণিৰ পৰা আনিব লগা হয়, তেতিয়া সেইটো কাৰণে পুলিটো দাম ল'ব লগা হয়। তাৰ বাবে আপোনালোকে ভুল নুবুজিব, এয়া হৈছে মোৰ এন্থোৰিয়াম, এবাৰ খুব সুন্দৰ ফুলা দেখা গৈছে। মাজে সময় মই বৰষুণৰ পানীত দিওঁ, তাৰ বাদে মই ইয়াত সদায় পানী প্ৰয়োগ নকৰোঁ। সদায় এন্থোৰিয়ামটোৱে হৈছে অৰ্কিডৰ দৰে ইয়াৰ শিপাবিলাক ওপৰতে ওলাই থাকে, সদায় পানী দিয়াৰ প্ৰয়োজন নাই আৰু মাজে সময় বৰষুণ পালেই হৈ যায়, কাৰণ বৰষুণৰ পানীৰ পৰা নিউট্ৰিশ্যন পাই থাকে। আৰু মাজে সময়ে ইয়াতে NPK স্প্ৰে কৰিব, সিমানেই ইয়াৰ যত্ন, আৰু বেলেগ যত্ন লোৱা কোনো প্ৰয়োজনে নাই, কোনো বেমাৰ নালাগে, ফাংগাছ নালাগে। এয়া হৈছে একিমিনিচৰ কথা মই বাৰে বাৰে কৈছোঁ, বিভিন্ন ৰঙী একিমিনিচ মোৰ ওচৰত আছে, আপোনালোকে সংগ্ৰহ কৰিব পাৰে মোৰ পৰা। এটাই লাভ আপোনাৰ, গোটেই পদটো কেৱল আলুৱে ভৰি পৰিব আৰু নেক্সট বছৰ আপুনি বাগিচা একিমিনিচত যেনেদৰে পিটনীয়া ফুলে তেনেদৰে অক্টোবৰ আগষ্টৰ পৰা খুব বেছি যেতিয়া পুলিয়ে ভৰি পৰিব, নতুন নতুন পুলিয়ে গোটেই পদটো ফুলেৰে আৱৰি ধৰিব, পিটনীয়া ফুলাৰ দৰে হ'ব, তেতিয়াই আপোনালোকে সুন্দৰ দেখিব। এতিয়া হয়তো ভাবিছে ফুলটো সুন্দৰ লগা নাই, কিন্তু যেতিয়া নতুন পুলিৰ পৰা নতুন ফুল ফুলিব তেতিয়াই সুন্দৰ লাগিব। একেবিনিছ এয়া হৈছে কেলেথিয়াত এটা টিপ্ছ মই এতিয়া দি থওঁ আপোনালোকে, কেলেথিয়া প্লান্টত সদায় অলপ পানীৰ প্ৰয়োজন আছে, এইটো এটা জানিব লগা টিপ্ছ মই আপোনালোকক দিলোঁ। আজিলৈ আহোঁ, পুনৰ লগ পাম নতুন ফুল লৈ, নতুন টিপ্ছ লৈ। ধন্যবাদ।